हेलो स्टूडेंट तो की खबर आज हल क्लास 10 विज्ञान जी विद्युत नाम चैप्टार दिया है लेक्चर नम्बर 4 ओके सो आज की डिस्कस करें आज मेनलि डिस्कस करें कि रोधक प्रणलीर रोध ओके ये आम कि माने तुम्हारे रोध जी आसे ना रोध तो आम किमान धरणे सजाब पारो किमान सजाले आम कोनटुत बेसि पाम रोध कोनटुत कम पाम हेबिलाक विषय आज डिस्कस करिम आरो एटु टपिक तुम्हालोकर कारणे अति इम्पर्टेन्ट है ओके कारण एटु नाजानिले तुम्हालोकर जिबिलाक मैथ्स কৰিবলৈ আহিব मैथ्स मैक्सिमामे एटुर ওপৰতে আছে ओके सो চাবা তেনেহলে এটো আমি কি জানিম প্ৰথমতে रोधक প্ৰণালীৰ रोध মানে কি তোমালোকৰ যেটো रोध আছে সেই रोधটো আমি কি কৰিব পাৰো দুটা ধৰণে সজাব পাৰো এটা হল শ্ৰেণীবদ্ধ আৰু এটা হল সমান্তৰাল ओके এই रोध দুটাৰ কোনটোত বেছি বা কোনটোত কম পাবা হেইটো জানিবলৈ তোমালোকে সেপাৰেটলি জানিব লাগিব প্ৰথমতে ইয়াতে দিছো শ্ৰেণীবদ্ধ ओके শ্ৰেণীবদ্ধ সজ্জা तार पिছত याते दिसु সমান্তৰাল সজ্জা কোনটো কি বেছি হ'ব গোটেইখিনি আজি আমি চাম ओके এইটোই মেইন টপিক আজি সো ভালদৰে চাবা এইটো সো ইয়াতে ঠিক আছে আর শ্ৰেণীবদ্ধটো আমাৰ কি কৰা হয় সিরিয়ালি লগাব লাগে ধৰা এইটো আমাৰ এটা বৰ্তনী দিয়া আছে ओके এইটো ধৰা বৰ্তনী এটা আমাৰ ব্যাটাৰী লগোৱা আছে এইটো तार পিছত ইয়াতে আমাৰ কি কৰা আছে তিনিটা ধৰা আমাৰ रोध লগোৱা হৈছে ओके এইটো এটা रोध रोधर चिन्ह एटु নহয় এটু এটু এটা रोध এটু এটা रोध তাৰপিছত এটু এটা रोध ओके তিনিটা আমি रोध এনেকুৱা কৰি লগাইছো এনেকুৱা লগালো মানে কি এটু আমাৰ শ্ৰেণীবদ্ধ সজ্জাত লগোৱা হৈছে ओके ক্লিয়াৰ এতিয়া এটুক নাম দিয়া যিকোনো এটা নাম দিয়া r1 বুলি এটুক দিয়া r2 বুলি এটুক দিয়া r3 তিনিটা আমি বেলেগ বেলেগ रोध লগাইছো এতিয়া ইয়াতেও আমি কি কৰিম সমান্তৰাল সজ্জাত যদি আমি তিনিটা रोध লগাও কেনেকৈ লগাম হেতু আগতে চোৱা এইটো ধৰা আমাৰ বৰ্তনী ব্যাটাৰী তাৰ পিছত আমাৰ কি কৰিব লাগে তিনিটা रोध লগাব লাগে ওকে এটা তোমালোকে সাৰ্ভিস চিহ্ন যদি দিব বিচাৰে দিব পাৰা নিদিলেও হৈ যায় এটো আৰু একো নাই এতে দি দিছো অলপ ভাল দেখা যাব কাৰণে ওকে এটা আমি চাবি লগাই দিছো এতিয়া আমি কি কৰিম ইয়াতে তিনিটা रोध সমান্তৰাল ভাবে লগাম এটু এটা আৰু এটু এটা এটুক দিয়া r1 r2 r3 ওকে এটু আমি দিছো এতিয়া সোয়া এটা তো এটা বস্তু লক্ষ্য কৰিবা আমি যেটো তিনিটা रोध লগাইছো নহয় रोधটো আমি কি কৰো এই रोधটোৰ মানটো যদি আমি মাপিব বিচাৰো এটা যেটো আমাৰ প্ৰবাহ যাব হেতুৰ দ্বাৰা আমাৰ কি কৰিব লাগিব আৰু বিভৱ্যত আছে তিনিটাৰ লগত আমাৰ লগাব লাগিব আমাৰ ওমৰ সূত্ৰ মতে কি v = ir এটো আমি ফর্মুলা পাইছো নহয় এই ফর্মুলাটো ইউজ কৰি আমি এই দুটা বুজিব লাগিব ওকে সোয়া এতিয়া v = ir তাৰ মানে ইয়াতে আমাৰ रोधৰ মানটো তো ওলাই গৈছে এতিয়া প্ৰবাহৰ মানটো সোয়া এই প্ৰবাহৰ মানটো কি হ'ব শ্ৰেণীবদ্ধ সজ্জাত একে থাকে এটা এটা পয়েন্ট লিখিবা প্ৰবাহৰ মান একে থাকে বুজি পাইছা আৰু ইয়াতে যেটো আছে নহয় ইয়াতে আমাৰ কি হ'ব প্ৰবাহৰ মান বেলেগ বেলেগ হ'ব কাৰণ কি ইয়াতে সোয়া এইটো বিন্দুৰ পৰা যদি আমাৰ i গৈছে এইফালে আহি পেলে আমাৰ কি হ'ব i হ'ব ইয়াতেও আমাৰ সেম কিন্তু অলপ বেলেগ আছে ইয়াতে যদি তোমালোকৰ প্ৰবাহ i গৈছে ইয়াতে কিমান আহিব i আহিব কিন্তু ইয়াতে যে মাজত ডিভাইড হৈ গল কিন্তু ইয়াতে আমাৰ মাজত ডিভাইড নহয় বুজি পাইছে ইয়াতেও যিমানখিনি আহিব ইয়াতেও হিমানখিনি ইয়াতেও হিমানখিনি কিন্তু এইটো বৰ্তনীৰ ক্ষেত্ৰত কি হয় আমাৰ যেটো रोधৰ মান আছে হেতুৰ কাৰণে আমাৰ কি হয় প্ৰবাহৰ মান বেলেগ বেলেগ হয় ওকে সো এটা আমাৰ হ'ব আয়ন এটুক দিয়া আয়ন এটুত যাব i2 এটুত যাব i3 ওকে ক্লিয়াৰ এতিয়া এইটোত প্ৰবাহৰ মান বেলেগ বেলেগ এটুত সেম মেইন পয়েন্ট এতে হ'ব আমাৰ প্ৰবাহৰ মান ভিন্ন ওকে ভিন্ন হৈ যাব এইখিনি এতিয়া সোয়া প্ৰবাহৰ মান সেম আছে কিন্তু এতে এটা বস্তু কি আছে আমাৰ যেটো বিভৱ্যত আছে নহয় বিভৱ্যতৰ মানটো আমাৰ কি হ'ব এতে বেলেগ বেলেগ হ'ব ওকে প্ৰবাহৰ মান একে কিন্তু বিভৱ্যতৰ মান বেলেগ বেলেগ কাৰণটো কি কৈ আছো তোমালোকক এতে ধৰা এইটো বিন্দু ওপৰ ফালে আঁকিব পাৰা মই তল ফালে আঁকি দিছো এনেকুৱা কৰি এতে এটা ভল্ট মিটাৰ লগাব লাগিব তাৰ পিছত এতে এটা ভল্ট মিটাৰ লগাব লাগিব
ভল্ট মিটাৰটো আমাৰ কেনেকুৱা কৰি লগোৱা হয় আমাৰ শ্ৰেণীবদ্ধ কি কয় সমান্তৰাল সজ্জাত লগোৱা হয় ওকে এইটো মনত ৰাখিব এইটো আমাৰ ভল্ট মিটাৰ এইটো এটা ভল্ট মিটাৰ এইটো B1 দিয়া এইটো B2 দিয়া এইটো B3 দিয়া এতে লগালো আৰু এইটো যদি আমি ভল্ট মিটাৰ লগাও কেনেকৈ লগাম এইটো বিন্দুৰ পৰা তোমালোকে এনেকুৱা কৰি ডাইৰেক্ট লগাই দিব পাৰা এইটো ভল্ট মিটাৰ মই এইটো এইফালে তলত আঁকিছো বুলি যে তোমালোকে তলতে আঁকিব লাগিব সেইটো কথা নাই তোমালোকে ওপৰ ফালে এনেকুৱা কৰি দাগ দি আঁকিব পাৰা ওকে চোৱা ইয়াতে আমাৰ কি কৰিছো সৰি ইয়াতে চোৱা ইয়াতে আমাৰ কি কৰিছো বিভব বেদৰ মানবিলাক আমি কি কৰিছো বেলেগ বেলেগ লৈছো কাৰণটো কি বিভব বেদ যেটো আমি ভল্ট মিটাৰ যেটো লগাও ন সেইটো আমাৰ কি কৰিব লাগে সমান্তৰাল সজ্জাত লগাব লাগে সমান্তৰাল সজ্জাত লগালে এতিয়া ভল্ট মিটাৰে কি কৰে যিকোনো দুটা বিন্দুৰ মাজৰ কি কৰে আমাৰ বিভব বেদৰ মানটো উলিয়ায় ওকে প্ৰবাহৰ মান কিমানখিনি কি আছে দুটা বিন্দুৰ মাজত ওকে বিভব বেদ জুখিবলৈ হলে আমাৰ কি কৰিব লাগিব দুটা বিন্দু লব লাগিব ইয়াতে চোৱা এতিয়া এই দুটা পয়েন্টত লগালো কিন্তু এইবিলাকতো আমাৰ তেনেহলে নাপাম আৰু যদি এইটোত লগাও তেনেহলে এই দুটা আমি নাপাম ওকে সেই কাৰণে আমাৰ কি কৰিব লাগিব গোটেই কেইটাৰে আমাৰ তিনিটা আমাৰ লগাই দিব লাগিব এইটো মুছি গল এইটো তিনিওটাত আমি লগাব লাগিব কিন্তু ইয়াতে চোৱা আমাৰ দুটা বিন্দু লাগে নহয় দুটা বিন্দু চোৱা এইটো এটা বিন্দু আছে এইটো আমাৰ কি এই তিনিওটাৰ কাৰণে আমাৰ কি হয় এইটো আমাৰ কি হয় এই তিনিওটাৰ কাৰণে কমন বিন্দু হয় ওকে আৰু এইটো আমাৰ কি হয় এই তিনিওটাৰ কাৰণে কমন বিন্দু সো দুটা বিন্দু আমি লৈছো ইয়াতে দুটা বিন্দু আমাৰ মিলি পেলাই এটা লগালে হৈ গৈছে কিন্তু ইয়াতে দুটা বিন্দু ইয়াতে বেলেগ বেলেগ বিন্দু আছে সেই কাৰণে আমাৰ তিনিটাই লগাব লাগিব ঠিক আছে হৈ গৈছে এইটো বিভব বেদৰ মান হৈ গল এতিয়া তোমালোকৰ ইয়াতে কাম কি নেক্সট তোমালোকৰ v1 v2 ইয়াতে কি হৈ গল এতিয়া চোৱা এই ফৰ্মুলাটো তোমালোকে জানা নহয় এই ফৰ্মুলাটো দিয়া ওমৰ সূত্ৰ মতে নহয় আগতে চোৱা ইয়াতে আমাৰ যেটো বিভব বেদৰ মানটো আমি কি কৰিলো বেলেগ বেলেগ পাইছো কিন্তু তোমালোকে মুঠ উলিয়াব লাগে ওকে মুঠ উলিয়াবলৈ হলে মুঠ বিভব বেদ এটুক দ্বাৰা v দি বুজাইছো ওকে মুঠ বিভব বেদ v দি বুজালে হল এটা আমাৰ কি হ'ব মুঠ এই গোটেই কেইটা আমাৰ যোগ কৰিব লাগিব বৰ্তনীটোত কিমান কেইটা বিভব বেদ আছে সো কিমানখিনি বিভব বেদ আছে ভল্ট মিটাৰ কিমানখিনি লগাইছো এই তিনিওটাৰ মান আমাৰ যোগ কৰিলে আমি টোটাল বিভব বেদ পাম বৰ্তনীটোত ওকে সো তাৰ মানে v1 প্লাস v2 প্লাস v3 হৈ গল এটা আমি কৰিম কিন্তু ইয়াতে আমাৰ কি আছে সো কি v যেটো আছে v টো তো আমাৰ সেম গোটেই কেইটাৰ কাৰণে v আমাৰ সেম ওকে তেনেহলে হেতু টেনশন নাই তেনেহলে আমাৰ ইয়াতে বেলেগ কি কি হৈছে এতে i1 i2 i3 ওকে এটো হৈছে সো তাৰ মানে আমাৰ কি ওলাব লাগিব বৰ্তনীটোৰ যেটো আমাৰ মুঠ প্ৰবাহৰ মান আছে হেতু আমাৰ কি হ'ব ওলাব লাগিব সো হেতু আমাৰ কৰা প্ৰবাহৰ মান ধৰা প্ৰবাহ মুঠ এতে দিবা মুঠ প্ৰবাহৰ মান ধৰা আমি i বুলি ধৰিছো ওকে i = আমাৰ কি হ'ব i1 প্লাস i2 প্লাস i3 ওকে এতে চোৱা এটো বস্তু মনত ৰাখিবা শ্ৰেণীবদ্ধৰ কাৰণে আমি কি কৰিলো বিভব বেদটো আমি যোগ কৰিলো আৰু সমান্তৰালৰ কাৰণে এটো প্ৰবাহৰ মানটো আমি যোগ কৰিলো ওকে এতিয়া হ'ব আমাৰ কি হ'ব যেটো আমাৰ ওমৰ সূত্ৰ আছে ওমৰ সূত্ৰ হিচাপত চোৱা আমি জানো বা তোমালোকে ইয়াৰ পৰা ডাইৰেক্ট লিখিব পাৰা এটোৰ পৰা আমি কি লিখিব পাৰো v = ir আছে না আমাৰ কি আছে v = ir তেনেহলে এতে চোৱা v1 ৰ কাৰণে আমাৰ কি হ'ব v1 = i টো আমাৰ সেম এতেও সেম r টো আমাৰ সেম থাকিব এতে r টো আমাৰ কি আছে বেলেগ বেলেগ আছে না নাই r1 r2 r3 সো r1 ৰ কাৰণে কি হ'ব p i r ওকে তাৰ পিছত v2 ৰ কাৰণে কি হ'ব i r2 ওকে তাৰ পিছত আমাৰ কি হ'ব v3 ৰ কাৰণে কিমান হ'ব i r3 বুজি পাইছা সো এটো ফৰ্মুলাৰ পৰা এনেকুৱা কৰি উলিয়াই ল'ব লাগিব কাৰণ কি আমাৰ যেটো আমাৰ ৰদৰ মান আছে বেলেগ বেলেগ আছে সো এটো হিচাপত আমাৰ v1 v2 v3 বেলেগ বেলেগ হয় ওকে এতিয়া সো v ৰ মান v এতে দিয়া ir ওকে ir মানে r টো আমাৰ কি টোটাল ৰদ মুঠ ৰদ ওকে এটো ir তাৰ পিছত v1 ৰ কাৰণে আমাৰ কি হ'ব i r1 প্লাস v2 ৰ কাৰণে i r2 প্লাস v3 ৰ কাৰণে কি হ'ব i
R3 ওকে এতিয়া চোৱা ইয়াতে আমাৰ আছে IR এইফালে আমাৰ কি আছে I টো আমাৰ সেম আছে নহয় গোটেই কেইটাতে সো I আমি কমন লব পাৰো I কমন ললে ইয়াতে আমাৰ কিমান থাকিব R1 প্লাস R2 প্লাস R3 ওকে এতিয়া চোৱা ইয়াতেও R আছে ইয়াতেও R আছে দুয়োফালে I R নহয় I আছে দুয়োফালে সো I আমাৰ কি হ'ব কেনসেল আউট কৰিব পাৰো তাৰ মানে ইয়াতে আমাৰ কিমান হ'ব R is equal to R1 plus R2 plus R3 এইটো বস্তু তোমালোকে মনত ৰাখিব লাগিব এইটোৰ পৰা আহিল আমাৰ ওকে ফৰ্মুলাটো বুজি পাইছা যদি আমি শ্ৰেণীবদ্ধ সজ্জাত লগাও তেনেহলে আমাৰ মুঠ ৰ'দৰ মান কিমান হয় এটো হল আমাৰ মুঠ ৰ'দ ওকে মুঠ ৰ'দৰ মান কিমান হয় আমাৰ বাকি যিকিটা ৰ'দ থাকে হেকিটা গোটেইকিটা যোগফলৰ সমান ওকে এইটো ইয়াৰ পিছত যদি আমাৰ সমান্তৰাল সজ্জা হয় সমান্তৰাল সজ্জাৰ কাৰণে কি হ'ব আমাৰ প্ৰবাহৰ মান কিটা যোগফল হৈছে না এটা যোগ কৰিব লাগিছে তেলে এতে চোৱা এইটোৰ পৰা আমাৰ কি উলিয়াব পাৰো এইটো I টো যদি ইয়াতে ৰাখি দিয়া I ৰ মান উলিয়াব লাগে I টো ৰাখি দিলে কি হ'ব এই R টো এফালে I হৰণ হ'ব তাৰ মানে আয়ন আমাৰ কিমান হ'ব V by R1 এইটো আমাৰ হ'ব ওকে সো V by R1 এইটো হৈ গল তাৰ পিছত I টোৰ কাৰণে কি হ'ব V by R2 হ'ব কাৰণ V ৰ মানটো তো আমাৰ সেম V ৰ মান আমি এটা লগাইছো নহয় V ৰ মান আমাৰ সেম আমাৰ চেঞ্জ হৈ আছে R1 R2 এবেলেগ চেঞ্জ হৈ আছে আৰু হেতুৰ লগত প্ৰবাহৰ মানো আমাৰ চেঞ্জ হৈ আছে ওকে এইটো তাৰ পিছত I3 আমাৰ কিমান হ'ব I3 হ'ব আমাৰ V by I3 ওকে তোমালোকে এটো যদি এক্সামত কিবা কৰি লিখিব আহে লিখিব পাৰা এইখিনি মই ইয়াতে লিখি দিছো নহয় তোমালোকে ইয়াতে তলত লিখি পেলাই এইবিলাক 1 2 3 এনেকুৱা কৰি দিব পাৰা ইয়াতে 1 ৰ পৰা 2 ৰ পৰা এনেকুৱা কৰি সজাই লিখিব পাৰা বুজি পাইছা সো এটো বাৰু কি নাহে হিমান এটা প্ৰবলেম নহয় তোমালোকে যদি কনসেপ্টটো ক্লিয়াৰ কৰি লোৱা তোমালোকে লিখিব পাৰা কিতাপত সজাই লিখা আছে ওকে এইটো চোৱা তেনেহলে আমাৰ কি হৈ গল আয়ন I2 I3 এইবিলাকৰ মান ওলাই গল এতিয়া ইয়াতে আমি বহাই দিম I ৰ ক্ষেত্ৰত আমাৰ কি হ'ব I ৰ কাৰণে কি হ'ব এটো I ৰ কাৰণে I is equal to V by R হৈ যাব ইয়াতে R1 R2 বাদ দিয়া অকল যদি আমি I লও I ৰ কাৰণে কি হ'ব V by R ওকে এটো আমাৰ মুঠ হয় V by R ক্লিয়াৰ ইয়াৰ পিছত ইয়াতে আমাৰ কি হ'ব আয়নৰ কাৰণে V by R1 plus I2 ৰ কাৰণে আমাৰ কি হ'ব V by R2 plus V by R3 এটো আমাৰ হ'ব এতিয়া ইয়াতে সো আমাৰ V by R আছে ইটো ইয়াতে ৰাখা এতিয়া আমাৰ কি আছে গোটেই কেইটাতে সো আমাৰ কি আছে V আছে দেখা পাইছা ওপৰত আমাৰ গোটেই কেইটাতে V তাৰমানে V এটা আমি কমন লব পাৰো কমন ললে কি হ'ব ইয়াতে আমাৰ 1 by R1 plus 1 by R2 plus 1 by R3 এটো আমাৰ হ'ব ওকে এতিয়া যদি তোমালোকে চোৱা এটো আমাৰ B আছে এটো আমাৰ V আছে দুয়োফালে V আছে V টো আমাৰ কি আছে ওপৰত আছে না নাই ওপৰত আছে তাৰ মানে কেনসেল আউট কৰিব পাৰো ডাইৰেক্ট এফালৰ প্লাসৰ কোনো টেনশন নাই V কেনসেল কৰিলে ইয়াতে আমাৰ কি হ'ব 1 by R equal to 1 by R1 plus 1 by R2 plus 1 by R3 এইটোই হল আমাৰ মুঠ রোধ বুজি পাইছা এনেকুৱা কৰি কৰিব লাগিব ওকে এতিয়া তোমালোকে মনত ৰাখিব লাগিব কি শ্ৰেণীবদ্ধ সজ্জাৰ কাৰণে আমি ডাইৰেক্ট এনেকুৱা কৰি যোগ কৰি দিও ৰেটৰ কাৰণে আমাৰ কি কৰিব লাগে এনেকুৱা ৰেচিপ্ৰকেল হিচাপে লব লাগে মানে কি ভাগ কৰিব লাগে এনেকুৱা কৰি দেখা পাইছে 1 by R1 1 by R2 এটো তোমালোকৰ কিতাপত RP বুলিও দিয়া আছে একে কথা এটো মুঠ রোধ বুজায় ওকে RP বুলিও লিখিব পাৰা এটো একে কথা আৰু যদি ডাইৰেক্ট R লিখা এটো বাৰু কোনো প্ৰবলেম নাই বিন্দাস লিখিব পাৰা ওকে সো এইখিনি এটো হল আমাৰ শ্ৰেণীবদ্ধ আৰু সমান্তৰাল এতিয়া তোমালোকে আৰু এটা কথা জানিব লাগিব কি শ্ৰেণীবদ্ধ সজ্জাত যদি আমি রোধ লগাও বা সমান্তৰালত লগাও এই দুটাৰ ভিতৰত কোনটো আমাৰ বেছি ভাল হয় এটোৰ বিষয়ে তোমালোকে জানিব লাগিব এটো কেনেকৈ জানিবা চোৱা তোমালোকৰ এইটোৰ কাৰণে কি হৈছে প্ৰবাহৰ মান সেম আছে কাৰণ কি এইটো আমাৰ কি কৰিছো শ্ৰেণীবদ্ধ সজ্জাত লগাইছো শ্ৰেণীবদ্ধ সজ্জাত লগালে এতিয়া চোৱা এতে এটা বস্তু তোমালোকে লগাই দিলা এইটো ৰ'দৰ লগত ধৰা এটা বাল্ব লগাইছে 10 ওহমৰ এতে ধৰা 10 ওহমৰ লগাইছে এতে লগাইছে তোমালোকে 20 ওহমৰ ওকে
এইটো 10 অটৰ। এতিয়া চোৱা দুয়োটা যে আমাৰ কি আছে বাল্ব বেলেগ বেলেগ আমাৰ পাৱাৰ ক্ষমতা বেলেগ বেলেগ ওকে। চ' সেইটোৰ কাৰণে কি হ'ব ইয়াতে এনেকুৱা কেপাচিটি নাই কি এইটোত কম পাৱাৰ যাব এইটোত বেছি পাৱাৰ যাব ওকে। আমাৰ যদি পাৱাৰ গৈছে গোটেইকেইটাতে সেম যাব। এতিয়া তোমাৰ কিমান লাগে তুমি লাগিলে জ্বলি যোৱা কি হোৱা এইটো প্ৰব্লেম নাই। ইয়াতে লগালে কি হয় তুমি যদি এটা কম পাৱাৰে তোমালোকৰ বাল্ব এটা লগাই দিয়া তেনেহ'লে কি হ'ব সেইটো ফিউজ হৈ যাব যদি তাতে ভল্টেজ তাতে যদি আমাৰ প্ৰবাহৰ মানটো বেছি হৈ যায় ওকে। সেইটো এটা ডিমেৰিট আছে। তাৰ পিছত আৰু এটা কথা আৰু এটা যদি তোমালোকে কম পাৱাৰে দিয়া তেনেহ'লে ইয়াতে যদি প্ৰবাহৰ মান কম থাকে ঠিক আছে প্ৰবাহৰ মান কম থাকিলে এই কম পাৱাৰ যিটো থকা বাল্ব লগাইছে সেইটো তোমালোকৰ নজ্বলিবই। কাৰণ কি আছে গোটেইকেইটাতে কি আছে ইয়াতে যদি অলপ কম পাৱাৰৰ দিছে ইয়াতে বেছি পাৱাৰৰ দিছে ইয়াতে কম দিছে গোটেইকেইটাতে ঠিকে আছে। কম পাৱাৰৰ কেতিয়াবাৰো জ্বলি যাব কিন্তু কি হ'ব বেছি পাৱাৰটো নজ্বলিব যদি প্ৰবাহৰ মান কম থাকে। আৰু যদি প্ৰবাহৰ মান বেছি থাকে কম পাৱাৰটো কি যাব ফিউজ হৈ যাব ওকে। মানে সেইটোৰ কেপাচিটি যিখিনি আছে সেই কেপাচিটিৰ লগত মিলিব নোৱাৰে যিটো আমাৰ শ্ৰেণীবদ্ধ সজ্জা আছে ওকে। কিন্তু সমান্তৰাল সজ্জাত কি হয় তোমালোকৰ ইয়াতে যদি তোমালোকে লগাইছা নহয় ইয়াতে বাল্ব লগাইছে 10 অটৰ ইয়াতে 20 অটৰ ইয়াতে 30 অটৰ লগাইছে তেনেহ'লে কি হ'ব ইয়াতে যিটো প্ৰবাহৰ মান ল'ব সেইটো হিচাপতে ল'ব 10 অটৰ কাৰণে ল'ব ওকে। তাৰপিছত ইয়াতে 20 অটৰ কাৰণে ল'ব ইয়াতে 30 অটৰ কাৰণে ইয়াতে মানে কি ডিভাইড হৈ ভাগ হৈ কি হ'ব পাৰে যাব পাৰে যিটো বাল্বত যিমানখিনি প্ৰয়োজন সিমানখিনি প্ৰবাহে ল'ব ওকে। তাৰ মানে এইটোত ভাল আছে এইটো আমাৰ মেইনটেইন কৰাৰ কেপাচিটি আছে কিমানখিনি কোনটো লাগে কিন্তু এইটোত আমাৰ সেইটো নাই ওকে। ইয়াৰ পিছত আৰু এটা ডিমেৰিট এইটো আমাৰ কি আছে তোমালোকে ধৰা ইয়াতে তোমালোকে বাল্ব লগাইছা নহয় এই তিনিওটাতে ধৰা বাল্ব লগাইছা ক্লিয়াৰ। বাল্ব লগালে কি হ'ব ইয়াতে যিকোনো এটা বাল্ব যদি আমাৰ বেয়া হৈ যায় ধৰা এইটো বাল্ব আমাৰ বেয়া হৈ গ'ল এইটো বাল্ব বেয়া হৈ যোৱাৰ লগে লগে কি হ'ব এইবিলাকো আমাৰ কি হ'ব বন্ধ হৈ যাব। এতিয়া তোমালোকে গম নাপাবা কি কোনটো বেয়া হৈছে কাৰণ তিনিওটা বাল্ব এইটোতো বেয়া হোৱাৰ কাৰণে বন্ধ হৈছে এই দুটা কি হ'ব বেয়া নোহোৱাৰ কাৰণেও তথাপিও আমাৰ কি হৈছে বন্ধ হৈ আছে। এতিয়া তিনিওটা আমাৰ চেক কৰিব লাগিব কোনটো ভাল কোনটো বেয়া তাৰপিছতে ক'ব পাৰিবা এইটো চিষ্টেম ইয়াতে কিন্তু ইয়াতে এনেকুৱা নহয় এটা যদি বেয়া হৈছে সেইটো অকল বন্ধ হ'ব বাকী দুটা আমাৰ কি থাকিব জ্বলি থাকিব বুজি পাইছা। চ' সেইখিনি বস্তু তোমালোকে মনত ৰাখিব লাগিব। তেনেহ'লে আমাৰ কোনটো ভাল হ'ল যিটো সমান্তৰাল সজ্জা আছে সেইটো আমাৰ ভাল। আমাৰ ঘৰত যিটো লগোৱা থাকে সেইটো কি সেইটো তোমালোকে ভাবাচোন ঘৰত যিটো আমাৰ কেনেকুৱা সজ্জাত লগোৱা আছে ৰ'দবিলাক এইবিলাক তাৰটো সেইটো আমাৰ ভাবা অলপ সেইটো কি কেনেকুৱা কৰি লগোৱা আছে। চ' আমাৰ এটা ৰুমৰ যদি বাল্ব যদি বেয়া হয় বাকী ৰুমৰবিলাক জ্বলি থাকে নে নাই থাকে। তাৰ মানে কোনটো নিয়ম ফ'ল' কৰিছে এইটো সমান্তৰাল সজ্জা। আমাৰ ঘৰত যিটো ব্যৱহাৰ কৰা হয় সেইটো হ'ল সমান্তৰাল সজ্জা ওকে। এইটো সজ্জাত লগোৱা হৈছে সেইটো ভাল সেইটো আমাৰ কি হয় আমাৰ যিটো যিখিনি লাগে সেইটো হিচাপত ব্যৱহাৰ কৰিব পাৰোঁ এইটো। চ' এইখিনি বাৰু তোমালোকৰ ৰ'দৰ বিষয়ে দিয়া আছিল এই দুটা সজ্জা তোমালোকৰ জনাটো অত্যন্ত প্ৰয়োজন। এই দুটা ফৰ্মুলা যিটো আছে সেই ফৰ্মুলা দুটা তোমালোকৰ বেছিকেলি জানিব লাগিব। এইকেইটা দি মেথছ আছে মেথছবিলাক কৰিব চেষ্টা কৰিবা আৰু প্ৰশ্নাৱলী কুৱেশ্যনবিলাক অলৰেডি ছল্ভ কৰিছোঁ। চ' সেইবিলাকতো এনেকুৱা এইবিলাক দি পেলাই কুৱেশ্যন ছল্ভ কৰিছোঁ সেইবিলাক যদি চোৱা নাই সেইবিলাক তোমালোকে চাই ল'বা ওকে চেনেলটোৰ পৰা। চ' আৰু কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত জনাই দিবা। মিলি আছোঁ নেক্সট ভিডিঅ'ত। থেংক ইউ।